Hi guys, কি খবর সকলোরে আজি আমি বনাম এটা বস্তু সো ভাবিলু যে আর মানে ইউটিউবত দেখাই দিও আৰু কি বনাও তো মানে কি বনাম জানেনে আমি বনাম আজি আমি বনাম পিজ্জা বুলি ভাবিছিলো বাট পিজ্জা নহব এটো কি হব স্যান্ডউইচ স্যান্ডউইচৰ কাৰণে তো ইম্পৰটেন্ট হয় ব্ৰেড সো ব্ৰেড লৈছো তাৰ পিছত ইয়াতে দিম বিলাহি আৰু ক্যাপসিকাম তাৰ পিছত সবত কি ইম্পৰটেন্ট বস্তু সিজ আৰু তাৰ পিছত আছে আমাৰ কিসান কিটো সস আৰু ফ্ৰান্সিয়া ঢালি আছে দেখিছে ইয়া তো সাউ কি হয় ইয়াতে মানে মেয়োনিজ সেয়োনিজ হলে আৰু ভাল আছিল ঐ এটো খুলি দিলে তাই ধৰ আঙুলি ভৰাইছে দেখছ হাই থৈ দিলে আঙুলি ভৰাইছে নুমা এটো কো এইটো তলত ফ্ৰান্সিয়া খুলি দিলে সো এটা বনাই সাউ কি হয় এটোৰে মেয়নিজ চয়নিজ থাকিলে আৰু ভাল হ'লে বাট নাই এতিয়া কি কৰোঁ আৰু ঘৰত এইখিনি বস্তু আছিল তো এইখিনি দি কি বনাব পাৰোঁ দেখাই থাকিম চাই দিব অঁ আৰু পিঁয়াজ লাগিব পিঁয়াজ লৈ আহ কি আৰু এই ফ্ৰান্সিয়া কি হ'ল ফ্ৰান্সিয়া মাতি আছে কি কি হ'ল তাইক সস লাগে ভিতৰৰ এইখিনি ওলাই দিব লাগে ফাৰ্ষ্ট টাইম কিবা বনাই আছে নাজানো হয় নহয় এইটো মোৰ আইডিয়া নহয় দেই এইটো ভণ্টিৰ আইডিয়া মোক জাষ্ট কাটি দিব লাগে তাই বোলে কাটব নাজানে ভালকে কাটব জানো যেনেকে আমার টাইম গুগল পে নাছিল আছে নেকি এয়া হয়ে গেল আমার ক্যাপসিকাম কাটা কুটাত বহুত বেয়া হয় আৰু মানুহৰ চব টেলেণ্ট নাথাকে ন মোৰ বনোৱাৰ টেলেণ্ট একেবাৰে মোৰ টেলেণ্ট আজিলৈ মই জাগৃত কৰাই নাই সুপ্ত হৈ আছে বৰ্তমান ভাবিব লাগিব কি টেলেণ্ট আছে মৰাৰ পিছত গম পাব তো সেইকাৰণে মানে মোৰ হাতত মানে কি কয় খোৱা বস্তু পেচেণ্ট নাই মানে মোৰ ধৈৰ্য বস্তুটো নাই চ' মোৰ বস্তুবিলাক মানে ইমান সৰু সৰু ৰখি ৰখি থাকিব খোৱা টেলেণ্ট আছে অৱশ্যে হয় খোৱা টেলেণ্ট আছে চ' মই ইমান সৰু সৰু কাটিব নোৱাৰোঁ অলপমান ডাঙৰ হৈছে আৰু শ্লাইচবোৰ চ' হৈ গ'ল আমাৰ এইখিনি বস্তু ৰেডি এতিয়া বাকীখিনি কৰা তুমি মই কাট এতিয়া এয়া আমি কৰি আছোঁ তো চাওঁ ভণ্টিয়ে বনাব দেই মই নবনাওঁ মই জাষ্ট কাটি দিছোঁ এতিয়া এয়া হৈ গ'ল অলপমান টোষ্ট তাৰপিছত এয়া চচ ঢালি আছে কি হয় নাজানো আৰু আপোনালোকে পিছত ট্ৰাই কৰিব আগতে আমি কৰি লওঁ ভাল লাগিলে ট্ৰাই কৰিব পাৰে আৰু মৰ নেহি যায়েংগে খা সকতে হো খানে কা চিজি হে পেট খারাপ হো সকতে হে লেকিন পেট খারাপ হো সকতে হে হাগা পাগা সব হো সকতে এই মানে মেট্রিক হওয়ার শেষ হওয়ার পিছত মানে কি করো কি নকরো লাগি আছিল সব ভাবিছে খোৱা বস্তুকে ট্ৰাই কৰে কি করব বেছি ঘৰত থাকি থাকি তাকে কৰিছে আৰু
কি ইমান দিন আমরা কই আছো লই না হয় নেকি তুক কইছে শিবহাগর যাওতে জাম বলি কইছে শিবহাগর যাই কি করিম মই হয় নেকি শিবহাগর ইমান ধুনিয়া জায়গা তো না জানো এবিলাক সিবিএসসি পড়া মানুহে কত জানিব শিবহাগর কি জায়গা হয় আমার টাইমত নিয়া নাছিল ন এতিয়া যাব হচ্ছে নি নিয়ে এতিয়া টপিং কৰিছে চাক দেখিছে এতিয়া ইয়াতে বাটাৰ দি আছে হব দে ভালকে দে চাই দিওঁ এখন ঢাকন দি দিলি যে ঢাকন যাৰ ক্ষীণ হব মন আছে সিহঁতে এইবিলাক বনাই বনাই ঘৰত খাব আৰু জিম মাৰিব ডাইৰেক্ট ক্ষীণাই যাব এইবিলাক ক্ষীণ হোৱা টেকনিক তাই এনেকেই ক্ষীণ মই এনেকেই কিনাইছোঁ কিছুমানে সুধে ন তুমি ইমান কেনেকৈ কিনালা এইবিলাক কৰিয়ে কিনাইছোঁ গাইজ এতিয়া বাটাৰ লগাম ইয়াতে দিম কৰি ৱাও এইটো টোষ্ট কৰিব লাগিব এইটোতো হৈছে ন এইফালে কৰিব ৱাও দেখাততো ভালেই লাগিছে এইটো ওলটা কৰি যায় গাইজ এয়া আমাৰ চেণ্ডউইচ হৈ গ'ল ৰেডি এইটোৰ লুকচটো যে বেয়া বুলি দিলে এইটোৰ লুকচটো অলপ বেয়া হৈ গ'ল আৰু এইফালে অলপ জ্বলিও গ'ল এইয়া চেণ্ডউইচ গাইজ এইটো হ'ব নেকি এইয়া ফাইনেলি চেণ্ডউইচ ৰেডি হ'ব দে এইটো দে এইটো দে থ মজা টেষ্টি হৈছে কিন্তু হা অ টেষ্টি ন